খোলা জীপত মন্ত্ৰী হিমন্ত বিশ্ব দাদা বিগ্ৰেজক কাষত লৈ ৰঙিয়াৰ পৰা খগ্ৰাপাৰালৈ মন্ত্ৰীৰ ৰোড শ্ব এয়া কোনো নিৰ্বাচনী প্ৰচাৰৰ দৃশ্য নহয় নলবাৰীৰ খগ্ৰাপাৰৰ সমীপৰ দক্ষিণ গাঁৱত দেওবাৰে স্থাপন কৰা হয় নলবাৰী চিকিৎসা মহাবিদ্যালয়ৰ আধাৰশিলা কথা আছিল স্বাস্থ্যমন্ত্ৰীৰ উপস্থিতিত মুখ্যমন্ত্ৰীয়ে আধাৰশিলা স্থাপন কৰিব কিন্তু তাতেই যেন সুযোগ বিচাৰি পালে মন্ত্ৰী হিমন্তই মুখ্যমন্ত্ৰীৰ কনভয়ৰ লগতে এক বিশাল কনভয়ক নেতৃত্ব দি মন্ত্ৰী হিমন্তই কৰিলে ৰোড শ্ব এক কথাত নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে ৰণচালি দিয়া প্ৰতিবাদকাৰীক প্ৰত্যাহ্বান জনালে মন্ত্ৰী হিমন্ত বিশ্বই প্ৰতিবাদকাৰীৰ কলা পতাকা কোফৰাবলৈ কনভয়ৰ আগে পিছে গৈছিল বিজেপি কৰ্মীৰ বিশাল ৰেলী কনভয়টো ঘগ্ৰাপাৰা পোৱাৰ লগে লগে হঠাৎ সলনি হয় দৃশ্যপট মুখ্যমন্ত্ৰীক কলা পতাকা দেখুৱাবলৈ পথৰ কাষত ৰৈ আছিল একাংশ আশু কৰ্মী এই প্ৰতিবাদকাৰীক আঁতৰাবলৈ নামি যায় নিৰাপত্তাৰক্ষী খণ্ডযুদ্ধ লাগে প্ৰতিবাদকাৰী আৰু নিৰাপত্তাৰক্ষীৰ মাজত ইয়াৰ মাজতে প্ৰতিবাদকাৰীৰ ওপৰত জঁপিয়াই পৰে বিজেপি কৰ্মী পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে লাঠি চালনাও কৰিবলগীয়া হয় আনহাতে আক্ৰমণ প্ৰত্যাক্ৰমণত আহত হয় কেইবাজনো আছু আৰু বিজেপি কৰ্মী এনেকুৱা চৰকাৰ কোনো নিবিচাৰে অসমৰ কোনো সাম্প্ৰদায়িকতাৰ স্থান নাই অসমত হিন্দু মুছলমান সকলোৱে ভাই ভাই জীয়াই আছে অতীজৰে পৰা ইয়াৰ সাম্প্ৰদায়িকতাৰ স্থান নাই মৌলবাদীৰ স্থান নাই বাংলাদেশীৰ স্থান নাই খিলঞ্জীয়াৰ প্ৰভুত্ব সদায় থাকিব লাগিব ইয়াত সদায় থাকিব লাগিব এই সমগ্ৰ দৃশ্য গাড়ীৰ ভিতৰত বহিয়েই চাই ৰয় মুখ্যমন্ত্ৰী সোণোৱালে কিছু সময়ৰ পিছত আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰি মুখ্যমন্ত্ৰীসহ কনভয়টোক লৈ যায় দক্ষিণ গাঁৱলৈ কেমেৰা পাৰ্চন শংকৰ দাস আৰু মুকুট চৌধুৰীৰ সৈতে মজিবুৰ ৰহমানৰ ৰিপৰ্ট DY 365